তই ইয়াতে বহি আছ, মই আকৌ তোক বিচাৰি ঘৰলৈহে গৈছিলোঁগে। বহি আছো, ইমান গৰম কিনো কৰিবি, গান এটাকে উৰাইছিলো আহা বহি ইয়াতে। তহঁত দুটা আহি ইয়াতে বহিয়ে আছো, মই দুইটাক বিচাৰি বিচাৰি আহি এইখিনি পাইছোহি। কিয় তোক স্কুলৰ পৰা আহোঁতে কৈছিলোৱে দেখোন আমি নদী পাৰলৈ যাম বুলি। কোৱাটো কৈছিলি, যিহে টিকা ফটা ৰ'দ, মই বোলো হে যোৱা নাই চাগে। অথনিয়ে আহিলো, কাৰণ ঘৰততো আজিকালি ভাত খাব নালাগে, স্কুলতে ভাত কাঢ়ি মাৰিয়ে দিওঁ, চিধা ইয়ালৈ আহি গ'লেই হ'ল আৰু। ঠিকেই কৈছ, আজি চয়াবিনৰ ভাজিখনো ভাল বনাইছিল, কিন্তু ভাত কেইটামান বেছিয়ে খাই দিলো আজি। সেইকাৰণে মানুহটো আজি অকণমান শকত শকত যেন লাগিছে। খেলিবলৈ যাবি জানো? যাবলৈ মন যোৱা নাই দেখোন। যিডালে গৰম পৰিছে, কিনো যাবি খেলিবলৈ, বহি থাক ইয়াতে। হয় দে, নাযাওঁৱে নেকি, ইমান গৰম। চুকাটো আজি অংক ধৰাইছিল বোলে, হয়নে? জগত চাই পালে আজি। মই ফুচুকাক দেখিছোঁ বেঞ্চৰ ওপৰত থিয় হৈ পেলাই কাণত ধৰি থকা। তোৰ চকুকেইটাও কম নহয় অ', দেখিছো চকু নহয় এইকেইটা, বিং গুটি এইকেইটা তোৰ। তাৰমানে ফুচুকাই আজি পিটন পালি চাগে। অংক পিৰিয়ডটো আহিলে যেন একেবাৰে বুকু ফাটি যাওঁ হৈ যায়। মোক নামাতক বুলি বেঞ্চৰ তলত লুকালো। এবাৰকে নহয় তাকো একে দুবাৰকে মাতিছে পাই। দেহি বেচেৰাটো। তাতে জগত চাই যি কিচাৰে চাট দিয়েও, পেণ্টটো যে টানি লৈ পেলাই টিকাত যে দিছে। টিকাত দুচাত দিছে, সেই দুচাত ইমান দুখ নাপালো, কিন্তু পিছত দিয়া দুচাত একেবাৰে দাগ ভৰি গৈছে। সেইকাৰণে লং পেণ্টটো খোলাই নাই। ঘৰত মায়ে দেখিলে আকৌ দুচাত দি আৰু ৰঙা কৰিহে থব মাৰাথন। সেইকাৰণে আজি ফুচুকে লং পেণ্ট পিন্ধি আহিছে। মই ভাবিছো লং পেণ্টডাল কিয় পিন্ধি আহিছো ইমান গেলা গৰমডালত। দেহি বেচেৰাটো বেয়া লাগি গৈছে পাই। হ'ব দে হেৰ, তোৰতো এতিয়া কৈ দেচোন, পেট বিষো কিবা আছে নেকি আকৌ? তই গমেই নাপাৱ, সিউনো লং পেণ্ট কিয় পিন্ধি আহিছে চাচোন সেইটো। ৰঙাইকো দিলে মানে আজি। মোক তপন চাই পালে আজি ইংলিছত, একেবাৰে বৰ্ডত মাতি মাতি গ্ৰামাৰ ধৰাইছে পাই। কেইটামান শুদ্ধ উত্তৰ দিলি। ক'ৰ পৰা দিবি, জানিলেহে দিম। তাৰ পৰা দিলে নে পিটন তোকো? কৈছহে নে, একেবাৰে বৰষুণ দিয়া দি গৈছে। তাৰপিছৰখিনি কি হ'ল কৈ দে আকৌ। তাৰপিছতনো কি হ'ব আৰু, মায়ে ঘৰত গম পালে আৰু ফালিলে মোকো। চাটকিচাত বহি আছে, সেইকাৰণে লং পেণ্ট পিন্ধি আহিছোঁ আকৌ। পিটন নোখোৱাকে মানে মইহে আছো আৰু। তহঁতৰ তাতো যাব ৰ এদিন জগত চাই, দিবগে মাৰাথনি ভালকে। আহাতো নাই ন এতিয়ালৈকে। তইও পাবি ৰ, তেতিয়া গম পাবি।